লক্ষ্যধৰী কোন বিদ্যালয়ত পঢ়িছিল? বৰগেটি জাতীয় বিদ্যালয়ৰ পৰা। কিমান শতাংশ নম্বৰ পাইছা? 90.3 শতাংশ। কেনেকুৱা অনুভৱ, কেনেকুৱা লাগিছে? ভাল লাগিছে, বহুত কষ্টৰ ফলত। কাৰ কাৰ পৰা বেছি সহায় পাইছিল? বাৰ পৰা ছাৰ বাইদেউসকলে বহুত সহায় কৰিছে। ভৱিষ্যতে কি হ'ম বুলি ভাবিছা? তোমাৰ আশা কি আছে? ছায়েন্স ল'ম বুলি ভাবিছোঁ। আৰু কি বুলি লক্ষ্যধৰী? তেওঁ বৰখেতী জাতীয় বিদ্যালয়ৰ পৰা এইবাৰ পাছ কৰিছে। তেওঁ 90.33 শতাংশ পাইছে আৰু উচ্চ গণিত বিষয়ত 100 নম্বৰ পাইছে। মানে যিহেতু মানে সি মানে ফিজিকেলি হেণ্ডিকেপ হয় তো মানে তাৰ বহুত কষ্ট হৈছে। মানে সি মানে ভালকৈ লিখিবই নোৱাৰে আচলতে, কিন্তু তথাপি মানে আমি মানে এপ্লিকেশ্যন দিছিলোঁ, মানে হেৰি মানে চেণ্টাৰত আমি এপ্লিকেশ্যন দিছিলোঁ, তাৰমানে 1 ঘণ্টা বঢ়াই দিছে। তথাপি মানে সি এনচাৰখিনি কৰিছে, চব নিজে কৰিছে, বাকী কষ্ট হৈছে, বহুত কষ্ট হৈছে, কাৰণ সি চলা ফুৰা কৰিব নোৱাৰে। আমি নিজে তাক গৈ থৈ আহিছোঁ, লৈ আহিছোঁ, মানে সেইখিনিয়ে আৰু। চলা ফুৰা বহুত কষ্ট, লেখাওঁতে তাৰ হাতৰ মানে ঘাম ধৰি যায়, সি মানে বাৰে বাৰে ৰৈ ৰৈ লিখিব লাগে, সি নিজে মানে হাতৰ মুঠিটো মাৰিব নোৱাৰে, সেইকাৰণে মানে বহুত কষ্ট হৈছে, বহুত কষ্টফুল পাইছে আচলতে।